স্বাগতম জানাইছো মোৰ অন্যটি ভিডিঅলৈ। এতিয়া সময় সাতটামান, সাতটা নাই ছটা বাজিলে। আৰু লাইটটো আৰু দি দিব লাগিছিলে কেইটামান, গোটেই ফুল লাইট দি দিম না। এতিয়া পূৰ পূৰ লাগিছে। আৰু আজি বোলে মনোজ ভাইটোৰ বোলে লাষ্ট শ্বুটিং, মানে আজি তিনি নম্বৰ দিন। আৰু একদম স্ক্ৰিপ্ট লিখি হোৱাই নাই, মাথা গৰম হৈ গৈছে পূৰা। স্ক্ৰিপ্ট লিখি হোৱা নহয়, কিবা এটা মিলাইছো। তাৰপিছত স্ক্ৰিপ্ট লিখি হোৱাই নাই, আধা দি অকমান অকণ আছে বোলে। তাৰপিছত চবেই মানুহ আহি গল, এতিয়া জুই চুই জ্বলাই মেলি আৰু এটা মাঘৰ বিহু পাৰ্টি কৰিব। আৰু তাৰপিছত আমাৰ ক'ত মাঘৰ বিহু পাৰ্টি আছে, মানে চব কিলোমিটাৰ মাঘৰ বিহু পাৰ্টি নহয় জানো। আৰু এইফালে আমাৰ কথা কোৱা নিয়ম হয়নে, একদম সৰু কালৰ কথা মনত পৰি গল দে, এনেকে কথা কওঁতে। আৰু এইফালে আমাৰ কস্তুৰীয়ে পুৰা এইবিলাক প্লেট খতম কৰিলে, এইবিলাক ডিছপজেল খতম কৰিলে। এইফালে আৰু কাপটো দিছো, মানে অ পাপা, কোনটো পাপা কস্তুৰীয়ে, পাপা কোনটো, অ পাপা, মা কোনজনী, মা, অ মা পাপা চিনি পালে ন, কস্তুৰী চিনি পাবই আৰু, কি যে কথা কোৱা আৰু মই দেই। আৰু এইফালে জুই ফুৱাই থকা হৈছে, ইমান ঠাণ্ডা হৈছে এইফালে, বিশ্বজিতে পুৰা জুই কলা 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 ওলাব, মই জানো কলা কলা ওলাইছে, চবকে কলা কলাই দেখিছে, মিঙাক খালি বগা দেখিছে। আৰু বৰ মানে কি বেয়া পাইছে নেকি, কিবা একদম আহাৰ পৰা মোবাইলে টেপি আছে যে, কেলে কিবা ঠাণ্ডাকে আছে মানে, কথা চলা ইণ্টাৰেষ্ট দিয়া নাই। কস্তুৰী মানে কাৰ্টুন চাই আছে, গৈ আছে, ভৰিকেইটা গৰম কৰি লওক, কাৰণ মোৰ ভৰিকেইটা মানে এনেকে কি ভৰি জানো, দুই তিনি ঘণ্টা লাগে, মানে দুই তিনি ঘণ্টা লাগে, মানে গৰমে নহয়, মানে কম্বলত মানে সোমাই থাকিলেও গৰম নহয়, বৰ্মনৰ হয়নে, মোৰ ঠাণ্ডা হৈ থাকে, কেইঘণ্টা লাগে, ঘণ্টালৈ আধা ঘণ্টালৈ থাকিব, কিন্তু মোৰ মানে এনেকা মানে চাৰি ঘণ্টা পাঁচ ঘণ্টা লাগেও মানে এজন আহি গল, কমি আছিলে চাগে, নটা বাজি গল, এতিয়ালৈকে স্ক্ৰিপ্ট লিখি আছে, লিখি আছে, কেতিয়া শুৰু হব, ৰাতিপুৱা পাবগে নেকি ভিডিঅটো, নটা বাজি গল, কিন্তু এতিয়ালৈকে ভিডিঅটো হোৱা নাছিলে, ৰাতিপুৱা হব যেন লাগিছে আৰু, যিয়ে নহওক। আৰু এইফালে আনিছে এটা ৰিং লাইট, কি কব, একদম পুৰা ধুনীয়াকৈ ভিডিঅ' বনোৱা হব, চবেই বহি থকা হৈছে, এইফালে চাওক চশমা পিন্ধি আছে, ইমান ধুনীয়া চশমা, চশমাটো অকণ পিন্ধিবলৈ পাম নেকি বাৰু, এই লোৱা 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 তোমাৰে হয়, এয়া চাওক বক, কিবা বেলেগ বেলেগ যেন লাগিছে নে বাৰু, কিবা চাইছে নাই, একদম পুৰা মানে শ্বুটিং, মানে ইয়াত শ্বুটিং হৈ আছে, পজ মাৰি আছে বয়ে। এতিয়া সময় এঘাৰটা বাজিলে, এঘাৰটা মানে বাৰটা বাজিব হ'ল আৰু, ভাত খাই লওঁ গৰম গৰম, প্ৰথমতে মই খাই লওঁ, চব্জি বনাইছে ৰবতে, যিহেতু প্ৰথমবাৰ খাম মোৰ ৰবতৰ হাতৰ পৰা, খাই লওঁ টেষ্ট কেনেকুৱা হয় চাওঁ, তাৰপিছত তিনিটা কুকুৰাত ভাত পাতি দিছিলোঁ, মই খাই লওঁ, তাৰপিছত এটা ওলাই দিওঁ আৰু, এতিয়া ঠাণ্ডা বহুত আছে কাৰণে ভাতখিনি খাই লওঁ, মানুহ ঐ খকুৱা তোৰ কি চব্জি নুজুৰিলে নেকি, ইয়াত নিৰ্মলৰ মানে এটা স্বভাৱ আছে, ইয়াত চব্জি কেতিয়াও নুজুৰে, সদায় বটুৱা চেলেকিব, কেৰাহী চেলেকিব। গুড মৰ্ণিং, এতিয়া সময় আঠটামান বাজিলে, আঠটামান আঠটা বাজিলে আৰু চাগে, তাৰপাছত এতিয়া আমি যাব ওলাইছো, সেইদিনাখন গৈছিলো মনোজা ভিডিঅ' আপোনালোকে গম পাইছিলে যে ঘূৰিব লগা হ'ল, আজি ৰাতিপুৱাই মাতিছিলে আঠটামান বজাত, সেইকাৰণে সোনকালে সোনকালে একো নকৰাকৈ ডাইৰেক্ট তালৈ ওলালো, কাৰণ বোলে আঠটা বজাত যদি নাযাওঁ তেনেহ'লে আকৌ পিছবেলা মানে লগ পাবলৈ মানে আৰু লগ নাপামেই চাগে, মানে কেলে মানুহ মানে আহিয়ে থাকে, বহুত মানুহ হয়, সেইকাৰণে সোনকালে সোনকালে যাওঁ আৰু, সেইকাৰণে যাব ওলালো। আমাৰ ইয়াৰ ৰাতিপুৱা ৰাতিপুৱা কোন থাকিলে, ইমান কাপোৰ চাপোৰ লৈ একদম এতিয়ালৈকে শুই আছে, চাওঁ আৰে চাওঁ চাওঁ, আৰে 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 বিশ্বজিৎ আৰু ডান্সাৰ, ঐ কেইটা বজাত উঠিলি কালি, কেইটা বজাত উঠিলি, তিনিটা, বাপৰে, গুড মৰ্ণিং, গুড মৰ্ণিং, এতিয়া গুড মৰ্ণিং হৈছে নেকি, আঠটা বাজি গ'ল, ভিডিঅ' আপলোড হৈ গ'ল আমাৰ, যিয়ে নহওক এতিয়া শুই থাক, আমি আহি মেলি চাহ দিমহি, এতিয়া গৈ আহিম, কত যাবি, মানে গৈ আহো, মোৰ দাঁতকেইটা ভাল কৰি আহো আকৌ, আৰু মনোজাই মোৰ ওপৰত খং উঠি আছে, ৰাতি তিনিটা বজাত, তাৰপাছত
আর 8 বাজে উঠাই লৈ আইলো আর 3 মানে হুমনা 4টা বাজিলে হেকাটে মানে কমতি কি মানে মাতিছে আর ন যাবতে লাগি কই ভাবিছিল বহুত উজুর বলি হেগানে জি একদম গইছিল আইতা তো ভুনি ভুনি মেলি মই তো আসলেতে খাই গছো এটু মা তো নহবই আজি জানুয়ারি মানে হব বলি কইছে তাকো বলি উপর তাটা জয়েন করিবলে ভুনি মেলি করিব মন নজাই থাকিলে আর জিকি মানে এটা করু নকৰো ভাবিব লাগিব ঘৰত আহি ললো আলোচনা করলাম করিম নকরিম তথাপিও অল্প ভাবতো অল্প মানে আমি ডাক্তার ভাবতো অল্প বেয়া লাগে যিকি নক ভাবিব লাগিব ইয়ার বিষয় লো আর এটা আইছি আমি হোটেল পঠা খাবনে পঠা মানে খাই লো আর টেনশনতে আর মই চা খাম কই মিলি পঠা খাওয়া হয়েছে যে খাই লো ঘৰত আহি পালো ঘৰত আহি আমি এতিয়া ঔটেঙা গছত মানে ঔটেঙা গছ বিচাৰি যাও ঔটেঙা গছ নহয় ঔটেঙা বিচাৰি যাও আৰু লগত আছে কস্তুৰি আৰু কস্তুৰি বাপেক আবেটি আবেটি ঔটেঙা গছ কোন জুবা হয় অ এই জুবা অ চল জানে আৰু অ সিৰি কথাই বুজি পায় আৰু কপাল ভাল কিনে দেই ঔটেঙা পালো ঔটেঙা ৰাতি সৰিছিলে আৰু এটা কত আৰু এটা এইটো বেটি ঔটেঙা এইটো কত গল আকৌ অ এইটো এটা ধৰ এটা ধৰি দিয়া কল বেছিজনী হেল্প কষ্ট দিয়া নিচিনা হৈছে না বেটি হৈ যাব এইটো দুটা পালো নহয় বেটি বল অ দুটা পালো নহয় এতিয়া ঘৰলৈ যাওঁগে বগৰী পকিছেগে আৰু মনোজ ভাই এতিয়া বগৰী খাবলৈহে জুতি লব আৰু এয়া চাওক ইমান ধুনীয়াকৈ মানে আধা পকা হৈ আছে এয়া এতিয়া সময় এটামান বাজিলে আৰু মই কস্তুৰি গাটো ধুৱাই ললো কাৰণ যিহেতু ঠাণ্ডা দিন আৰু ৰ'দটো কাঢ়া হৈ থাকোঁতে গাটো ধুৱাই ল'ব লাগে আৰু কস্তুৰি অকণমান চৰ্দি হৈ আছিলে সেইকাৰণে গাটো মানে কাঢ়া হৈ থাকোঁতে ৰ'দটো কাঢ়া হৈ থাকোঁতে ধুৱাই ললো আৰু অথনি আমি তিনিওজনে ঔটেঙা বিচাৰি গৈছিলোঁ দুটা পাইছিলোঁ আৰু লফাৰ লগত বইল কৰি খালোঁ বহুত ভাল লাগিলে লফাৰ লগত মানে ঔটেঙাটো দি দিলে মানে খাই বহুত ভাল লাগিলে তাৰপাছত এতিয়া মই কস্তুৰি গাটো ধুৱাই ললোঁ ধোৱাৰ পিছত মানে এতিয়া মানে আজি কেইদিনমান হৈ গ'ল সৰিয়হৰ তেল খাটি সৰিয়হৰ তেল বিচাৰি পোৱা নাই যিহেতু কস্তুৰিক মই জন্ম পৰাই মানে খাটি সৰিয়হৰ তেলৰ পৰা চুলিত হওক বা গাৰ মালিচ মই দি আছিলোঁ খাটি সৰিয়হৰ তেলৰ পৰা এতিয়া মই বহুত বিচাৰিছোঁ পোৱা নাই মানে মেলত বিচাৰিছোঁ চবতে বিচাৰিছোঁ পোৱা নাই শেষ হ'ল সেইকাৰণে মই ইউটিউবত চাৰ্চ কৰিলোঁ ভাল তেল এনেকৈ মালিচ কৰা কি তেল আছে তাৰপিছত তাৰ পৰা মই গম পালোঁ যে ফিগাৰো অলিভ অইলটো ভাল বুলি সেইকাৰণে এমেজনৰ পৰা অৰ্ডাৰ দিলোঁ আপোনালোকৰ পৰা জানিব বিচাৰিছোঁ ভালনে বেয়া আপোনালোকে ব্যৱহাৰ কৰি পাইছেনে যিহেতু এতিয়া মোৰ লগত খাটি সৰিয়হ তেল নাই সেইকাৰণে আপোনালোকে কমেণ্ট কৰি জনাব যে এই তেল ব্যৱহাৰ কৰিলে ভালনে বেয়া আৰু অলিভ অইলটো মই কস্তুৰিৰ কাৰণে ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ সেইকাৰণে আপোনালোকে নিশ্চয় কমেণ্ট কৰি জনাব এতিয়া কস্তুৰিৰ কাৰণে গাখীৰ খুৱাই লওক যিহেতু গা ধুলে আৰু এতিয়া ভোকো লাগিছে আৰু চিঞৰি আছে মানে ভোক লাগিছে সেইকাৰণে খুৱাই লওঁ বাবাই লৈ দিয়ে একদম পিয়ৰ গাখীৰ গৰুৰ মানে পানী অকণমানো মিছে নকৰে ডাইৰেক্ট দিয়ে আৰু মানে সেইকাৰণে ভালো পিয়ৰ গাখীৰ খাবলৈ পাইছোঁ যিহেতু আজিকালি ক'ত আৰু পিয়ৰ গাখীৰ দিব পানীটো মিছ থাকিবই সেইকাৰণে লৈ দিছে কচুৰ খুৱাই লগে চিঞৰি আছে যিহেতু আৰু আগলৈ চাই থাকিব ভিডিঅ'টো এতিয়া অলপ মানিমুনি তুলিলোঁ এইবিলাক চাওক ইমান ধুনীয়া ধুনীয়া মানিমুনি আছে আৰু এইখিনি মই তুলিলোৱেই এয়া এতিয়া গ'ল সন্ধিয়া আৰু সন্ধিয়া মানে 7টামান বাজি গ'ল আৰু এতিয়া মই দিনতে তুলি থোৱা মানিমুনিখিনি বনাব লৈছোঁ তাকো মানে বাহু মাছৰ লগত বাট হৈছে মানে জুইত বনাম বুলি কেৰাহী পাতি দিলোঁ আৰু আমাৰ লগত আইটেম আছে এয়া বাহু মাছ আৰু এইখিনি হ'ল মানিমুনি মই মিক্সিত মানে একদম পূৰা গুড়ি কমি মানে মিহি কৰি ল'লোঁ তাৰপিছত ইয়াত পিঁয়াজ আছে আৰু এইখিনি মাছ আৰু ইয়াত আছে আদা নহৰু জালুক জলকীয়া মানে চব মিক্স কৰি পিচি ল'লোঁ আৰু এতিয়া বনাবলৈহে ৰেডি আৰু অঁ বেটি কি অ ইয়াত আছে অ মই বনালোগৈ এতিয়া তিতি দিম তিতি
আছিলে মানে বহুত গরম জুই মন ডাঙরকে জ্বলাই দিছে মানে তো দেখি পাইছে আর এয়া আসলে রেসিপি হরু হুড়া রেসিপি মানিমুনির বনালো বাহু মাছ আর সোনকালে হয়ে গেল জুই ডাঙরকে জ্বলি আসলে আর আপনার যান পারো দেখালো আর কেনকা লাগলে কমেন্ট করে জানাবো আজিলে ইমানে লগ পাম অন্য একটি ভিডিওত আজিলে বাই বাই।